এইটো এটা অবিশ্বাসযোগ্য খেলা বস্তু। ইয়াৰ বাবে তোমাক লাগিব তাঁৰ, বিটছ, পেঞ্চিল, ৰঙীন ষ্ট্ৰ আৰু কেঁচি। এডাল 50 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ তাঁৰ লোৱা, তাক পেঞ্চিলৰ গাত মেৰুৱাই এডাল স্প্ৰিং বনোৱা। স্প্ৰিংডাল উলিয়াই লোৱা। স্প্ৰিংডালৰ দুয়োটা মূৰ টানি স্প্ৰিংডাল দীঘল কৰা। এইবাৰ ৰঙীন ষ্ট্ৰৰ সৰু সৰু টুকুৰা কাটি স্প্ৰিঙৰ মাজেৰে পাৰ কৰা। দুয়োটা মূৰত দুটা মণি লগাই ষ্ট্ৰৰ অংশবোৰ ওলাই আহিব নোৱাৰাকৈ ফিক্স কৰি দিয়া। স্পাইৰেল স্নেক ব্যৱহাৰ কৰিবলৈ সাজু। এতিয়া লম্বভাৱে স্প্ৰিংডালত থলে ষ্ট্ৰৰ টুকুৰাবোৰ লিকুইড ক্ৰিষ্টেলৰ নিচিনাকৈ লাহে লাহে নামি আহিব।